ইয়াত আহি পেলাই 4 বছৰ ইয়াতে ৰাজধানী পাতি পেলাই এই অঞ্চলটো ৰাজত্ব কৰিছিলে। তাৰপিছত ইয়াত ব্ৰহ্মপুত্ৰৰ পানীয়ে পোৱা কাৰণে বানপানী হোৱাৰ কাৰণে তেওঁলোকে ইয়াৰ পৰা ইয়াত পাতি যাবলৈ গৈছিলে। 4 বছৰ পূৰ্বত 1239 চনৰ পৰা 1244 চনলৈকে তেওঁলোকে ইয়াতে স্থাপিত হৈছিলে আৰু ইয়াতে তেওঁলোকৰ পুৰোহিত আৰু ৰজা এজন মৈদাম আছে। বহুত দিন কালক্ৰমত ইয়াত পুখুৰী আছিলে, তাৰপিছত হাবিয়ে বৰলৈ পুতি পেলাইছিলে। শেষত পৰ্যটকবিলাকে গুৱাহাটীৰ পৰা আমাৰ এণ্ট্ৰপ্ৰিনৰ আহি পেলাই আমি ভাল কৰিছিলোঁ। তাৰপিছতে আমি 1990 চনৰ পৰা আজি 1 বছৰৰ আচলা হ'ল আৰু তাৰপিছত চৰকাৰৰ হস্তক্ষেপত ওচৰ চুবুৰীয়াৰ মানে অত্যন্ত পৰিশ্ৰম আৰু অধ্যৱসায়ৰ ফলত আজি এই অনুষ্ঠানটো গঢ়ি উঠিছে। নিশ্চয় এইটো এটা পৰ্যটনথলী হিচাপে আমাৰ অসম বুলি নহয় গোটেই ভাৰততে এটা মানে পৰিয়াল যিটো পৃথিৱীত এনেকুৱা এটা জাতিৰাই যিটো পাতি জাতিয়ে 100 বছৰ ৰাজত্ব কৰিছিলে। একমাত্ৰ আহোম সম্প্ৰদায়ৰ মানুহে 100 বছৰ এখন ৰাজ্যৰ ৰাজত্ব কৰাৰ ওপৰত আছে। মই কিমানখিনি জানো তাত আৰু গেটৰ সন্মুখ হ'ল তো গাইজ, মই যাওঁতে বগীবিল দলং হৈ গৈছিলোঁ। বগীবিল দলং হৈ পেলাই ধেমাজি গৈছিলোঁ, ধেমাজি হাবুঙলৈ গৈছিলোঁ। হাবুঙত তাৰপৰা হাবুং মাছখোৱাৰ পৰা ঢকুৱাখানা হৈ এতিয়া বৰ্তমান মাজুলী কমলাবাৰীত কমলাবাৰীত আহি পাইছোঁ। কমলাবাৰীৰ পৰা এতিয়া ফেৰীঘাটত দেই, ফেৰীঘাটত ধুনীয়া লোকেশ্যনত আহিছোঁ। এতিয়া ফেৰীঘাটত এটা ধুনীয়া লোকেশ্যনত আছোঁ, মই আপোনাক দেখাব গৈ আছোঁ। বহুত এটা ধুনীয়া লোকেশ্যন। বহুত ধুনীয়া হয়। তো গাইজ, ভিডিঅ'টো ইমানলৈকে আছিলে। ভিডিঅ'টো হাবুং গৈছিলোঁ কাৰণে বনালোঁ। ভাবিলোঁ ইয়াত আহিছোঁ যেতিয়া ইয়াতো এইটো শ্বটটো লৈ লওঁ নে কি কোৱা? এতিয়া কিবা এটা কৈ দিয়া, কি ক'ম আৰু। ভাল লাগিব, আপোনালোকো আহিব, ইয়াত আহিব আৰু তাতে আমাৰ মানসৰ যিটো যোৰহাট এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলটো আছে, চবেই মানে মানে সকলোকে কৈছোঁ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব, কমেণ্ট কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব দেই। থেংক ইউ দেই। এই লগৰে হয় মোৰ ইয়াৰে মাজুলী। তো ভিডিঅ'টো ইমানলৈকে আছিলে, চবে শ্বেয়াৰ কৰি দিবা। মোৰ এসপ্তাহ হ'ল, আজিলৈকে মই ঘৰ যোৱা নাই। মায়ে মোক ফোন কৰি আছে, ঘৰলৈ মাতি আছে।